আমাক ন্যায় লাগে। নো জাস্টিস নো রেস্ট। ৰাজপথত হাজাৰ হাজাৰ প্ৰতিবাদী, জোনমনি ৰাভাৰ ৰহস্যজনক অকাল মৃত্যুত শোকস্তব্ধ সমগ্ৰ অসমবাসী। প্ৰতিটো মুহূৰ্ততে প্ৰতিজনে কেৱল ন্যায় বিচাৰি দাবী জনাই আহিছে। আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাজপথলৈ ওলাই আহিছে বিভিন্ন দল সংগঠনৰ হাজাৰ হাজাৰ প্ৰতিবাদকাৰী। লীনা দলে আৰু আভাজ্যোতি ৰাভাক আটক কৰাৰ দাবী উত্থাপন কৰিছে প্ৰতিবাদকাৰীসকলে। আজিলৈকে চি বি আই তদন্ত বুলি আমি শুনিছোঁ, কিন্তু আজিলৈকে চি বি আই তদন্ত লৈ মানে আজিলৈকে হাতত লোৱা নাই। সেইটো কাৰণে আমি আজি ৰাষ্ট্ৰীয় গায়কৰ অৱৰোধ কৰিব আমি বাধ্য হৈছোঁ। আৰু যিয়ে নহওক, যিমান যিমান দিনলৈকে আমি মানে এছ আই জনমনি ৰাভাক ন্যায় নাপায়, সিমান দিনলৈকে আমি এনেকুৱা ৰাষ্ট্ৰীয় গায়কৰ অলৈকে আমি আন্দোলন কৰিয়ে থাকিম। ইয়াৰ পিছত যদি চৰকাৰে যদি গুৰুত্ব নিদিয়ে, আমি যেনেকুৱা পৰ্যায়ত যাব লাগে, ন্যায় নোপোৱালৈকে আমি এনেকুৱা কাৰ্যসূচী আৰম্ভ কৰিয়ে থাকিম। আমাৰ মূল দাবী হ'ল আমাৰ জনমনি ৰাভাই মানে ন্যায় পাব লাগে। তাৰ লগত যিমান হত্যা কাণ্ড জড়িত আছে মানে অতি সোনকালে চি বি আই তদন্ত কৰি গ্ৰেপ্তাৰ কৰিব লাগে আৰু ন্যায় মানে উচিত শাস্তি প্ৰদান কৰিব লাগে আমাৰ অসম চৰকাৰ। জোনমনি ৰাভাৰ ন্যায় লাগিবই। আৰু অসম চৰকাৰে এতিয়ালৈকে একো কাম কৰা নাই যে চি বি আইক তদন্ত দিয়া বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল, কিন্তু এতিয়ালৈকে চি বি আইয়ে হাতত লোৱা নাই। এইটোৰ কাৰণে আমি দুঃখিত। যিমান দিনলৈকে জোনমনিৰ ন্যায় নাপায়, সিমান দিনলৈকে আমি প্ৰতিবাদ কৰিয়ে থাকিম আৰু এই প্ৰতিবাদ তীব্ৰতৰ হ'ব। এই হত্যাকাণ্ডৰ লগত যে জোনমনি মাকে যেতিয়া এজাহাৰ দিছিলে যে কেইজনৰ আৰক্ষী বিষয়াৰ নাম তাত সাঙুৰকাইছিলে, কিন্তু আৰক্ষীৰ হাতত পোৱাৰ লগে লগে সেই নামবোৰ কিয় আঁতৰোৱা হ'ল, এই প্ৰশ্নটো আমাৰ পৰা মুখ্যমন্ত্ৰী মহোদয় আমি প্ৰশ্ন কৰোঁ যে এই দহিবিলাকক কিয় এতিয়ালৈকে আৰক্ষী বিষয়াবিলাকক এতিয়ালৈকে কিয় ৰিজাৰ্ভ ক্লজ কৰিব পৰা নাই আমাৰ গৃহ বিভাগে, যিহেতু আমাৰ গৃহ বিভাগ আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ হাততে আছে। কিন্তু মুখ্যমন্ত্ৰী ইমান গুৰুত্ব দিয়া আমি আমাৰ চকুত পৰা নাই এতিয়ালৈকে। অসমৰ জনসাধাৰণে এটাই প্ৰশ্ন যে এতিয়ালৈকে কিয় সেই দোষী কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই। আভাজ্যোতি ৰাভা আৰু লীনা দলে ৰুণা নেওগ নিউজে মিডিয়া ইমান সিহঁতৰ বিষয়ে ওলাই আছে, কিন্তু আমাৰ গৃহ বিভাগ কিয় নীৰৱ হৈ আছে, এইটো আমাৰ প্ৰশ্ন। এইটোৰ কাৰণে জোনমনি ৰাভাৰ যেতিয়ালৈকে ন্যায় নাপায়, আমি সেইটো তেতিয়ালৈকে আমি আমাৰ আন্দোলন তীব্ৰতৰ কৰি থাকিম, আমি আন্দোলন কৰিয়ে থাকিম। News desk report, Time 8. We want justice!